ভতি আহিছে তেওঁ, যাতে আপোনালোকৰ সেৱা কৰিব পাৰে, শিক্ষিত কৰিব পাৰে প্ৰতিজন নাগৰিককে। আৰু মই যিহেতু নাবি মহম্মদ চৌধুৰী ডাঙৰীয়া আমাৰ মাজত আছে, কিহৰ বাবে তেওঁ আহিছে, তেওঁৰ লক্ষ্য কি, আপোনালোকক কি দিব বিচাৰিছে তেওঁ নিজ মুখেৰে ক'ব। এইখিনিতে মই এজাউলীৰ হাত চাপৰি বিচাৰিম, আমন্ত্ৰণ জনাম নাবি মহম্মদ চৌধুৰী ডাঙৰীয়া এখন ভাষণ ৰাখিবলৈ। ধন্যবাদ।